নমস্কাৰ পিক ফাৰ্ম খুলি আছে নতুনকৈ আমাৰ বঙাইগাঁও জিলাৰ জেলগাছাৰৰ নিবনুৱা যুৱক বিশ্বজিৎ চৰকাৰ তেওঁলোকে বহুত গ্ৰুপ দি লগতে ALP লোক পাইলট টেকনিচিয়ান আজি বিভিন্ন ধৰণৰ চাকৰি তেওঁ চাকৰিৰ কাৰণে এপ্লাই কৰিছিল কিন্তু অৱশেষত চাকৰি নোহোৱা অৱস্থা এতিয়াও চেষ্টা কৰি আছে কিন্তু তেওঁ এতিয়া নিজে হাতত স্বাৱলম্বী হোৱাৰ কাৰণে চেষ্টা কৰি আছে তেওঁ 3 বিঘা মাটিত গাহৰি পালনৰ কাৰণে তেওঁ যথেষ্ট কষ্ট কৰি আছে তেওঁ বনাই আছে মোটামুটি তেওঁৰ 1 মাহৰ ভিতৰত গাহৰি ফাৰ্ম হৈ যাব আৰু তেওঁ বিদেশী প্ৰজাতিৰ তেওঁ পিগ লৈ আহিব অৰ্থাৎ হেমশ্বেয়াৰ ইয়ৰ্কশ্বেয়াৰ বুলি কয় আমি আজি নাই আজি কেইটামান লোকেল আছে খুঙুৰু বুলি কয় আৰু এই খুঙুৰুখিনি 5টা আছে বৰ্তমান এই ঘৰটো অলপ অৱশ্যে ঘৰটো ঢালাই হৈ আছে ঢালাইৰ পিছতে তেওঁ লৈ আহিব আমি দেখাইছোঁ এইফালে নালা এই বিশ্বজিতে নিজে কাম কৰি আছে তেওঁ বিশ্বজিৎ চৰকাৰে এই গাহৰিৰ এইবিলাক মল মূত্ৰ বেয়া বস্তুবোৰ ইয়াত পেলাই দিব অৰ্থাৎ নালাৰে আহিব এনেকুৱা চিষ্টেম কৰিছে নালাৰে আহিব পিছফালেদি নালা আছে এই নালাৰে পানী মাৰিলে আহি যাব এতিয়া বনাইছে বিশ্বজিৎ চৰকাৰে 2 আখৰ মানে ক'ব বিশ্ব চৰকাৰ তুমি নমস্কাৰ মই PNB পিক ফাৰ্মৰ অনাৰ আৰু লগতে কৰ্মচাৰী বিশ্বজিৎ চৰকাৰে কৈ আছোঁ হয় তো কি কৰিব আজিকালি দিনত চাকৰি পোৱাটো চৰকাৰী চাকৰি পোৱাটো টানেই হৈছে সেইকাৰণে আমাৰ নিবনুৱা সমস্যা সমাধান কৰাৰ কাৰণে নিজে কিবা এটা উদ্যোগ হাতত লৈছোঁ সেইকাৰণে নিজে হাতে কামে লাগি গৈছোঁ ইয়াত কিমানটা গাহৰি আপোনালোকে পালন কৰিব আমি এতিয়ালৈকে টাৰ্গেট লৈছোঁ 30টামান পুহিম বুলি 30টা লোকেল থাকিব নে বাহিৰা বিদেশী প্ৰজাতিৰ কিবা উন্নত ধৰণৰ থাকিব নহয় লোকেল জাতবিলাকত ধৰি লওক এনেকুৱা গ্ৰোথটো বহুত কম সেইকাৰণে আমি হেমশ্বেয়াৰ প্ৰজাতি আৰু ইয়ৰ্কশ্বেয়াৰ প্ৰজাতি গাহৰি পালন কৰিম বুলি কি হেমশ্বেয়াৰ আৰু ইয়ৰ্কশ্বেয়াৰ এইটো কেনেকুৱা ধৰণৰ আমি মানে হেমশ্বেয়াৰ বুলি ক'লে আমি সাধাৰণতে গম নাপাওঁ অলপ বুজাই দিয়ক হেমশ্বেয়াৰ বুলিলে আপোনাৰ যিটো মানে বগা আৰু ক'লা এইটো ক্ৰছ হয় সেইটো ইংলেণ্ডৰ ব্ৰিড হয় হয় বৰ্তমান সেইটোৰ চাহিদা বৰ্তমান মাৰ্কেটত বহুত ভাল বা এইটো সোনকালে গ্ৰোথ লয় হয়